হয় হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল চ' গাইছে অলকিদে বা অলকবিধি হ'বলৈ কৈ আছে কাৰণ আজি ৰঙালী বিহু ৰঙালী বিহুৰ প্ৰথম দিন আজি গৰু গা ধুওৱা গৰু গা ইতিমধ্যে আপোনালোকক মই দেখুৱালোৱে যে গৰু গাই কেনেকৈ ধোৱা হয় কি কৰা হয় পৰম্পৰা সকলো মানে গৰু বিহুৰ দিনা গৰু যাতে ডাঙৰ দীঘল হয় তাৰ কাৰণে গৰু গা চা ধুৱাই চাট মৰা হয় আৰু গধূলি সময়ত এটা জাগ দিয়া হয় আৰু বাৰু যিয়ে নতাৰ পৰা লাহে লাহে কণী যুঁজ হয় আগতে হাঁহ কণীৰ যুঁজ হয় আজিকালি আজি তিনি চাৰি বছৰমানৰ আগৰ পৰা মই দেখিবলৈ পাইছোঁ যে আজিকালি হাঁহ কণী যুঁজ মানে নকৰে মানে ফাৰ্মৰ কণী যুঁজ কৰে আৰু যি আপোনালোকৰ আগত মই হাতখনতে এনেকৈ আছোঁ ইয়াৰ মানে কাৰণটো হৈছে যিহেতু বছৰেকৰ বিহুত সকলোৱে যাতে ৰঙীন হয় বছৰটোৰ বাবে তাৰ কাৰণে মানে মানুহে জেতুকা মেহেন্দী এনেকুৱা ধৰণৰ বস্তু ব্যৱহাৰ কৰে ময়ো মানে জেতুকা কালি আনিছিলোঁ আৰু এনেকৈ সময়তখনতে টিপা মাৰি ধৰি আছে যাতে জীৱনটো মানে জীৱনটো জীৱনৰ লগতে গোটেই বছৰটো যাতে ৰঙীন হৈ থাকে আৰু গৰু বিহু বুলি আমি এফালে যোৱা হ'ব ক'ত যোৱা হ'ব আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু মোৰ ফালৰ পৰা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু যিয়ে নহওক ভিডিঅ'টো আজি চাই থাকিব পাৰে গৰু পালন চৌ গাইছে আমি বিচাৰি গুজিছোঁ হাবিত কি বস্তু আমলিৰ পৰুৱাটো যিহেতু আজি গৰুবিৰ দিনা আমলৰি পৰুৱাটো খায় সেইটো কাৰণে আমলৰি পৰুৱাটোপ বিচাৰিছোঁ এনেধৰণে দুটা দেখিছোঁ চাপত যি হৈ দেখা যাব অঁ অঁ এইবোৰ ওলাবনে এই গছজোপাত চৌগাইছ আমি এনেকৈ এনেধৰণে আহিলোঁ আৰু হাবিৰ মাজলৈ আৰু সেইটো যিয়ে নহওক আমি পৰুৱাত দুটামান টোপ দেখিছোঁ কাৰ বাই কি কথা গম নাপাওঁ কিন্তু আমি পাৰিবলৈ সেই মিতি আছে মিতি উঠি যাব আৰু মই ভিডিঅ' বনাই থাকিম তেওঁ মুঠতে আজি আমলিৰ টোপ খামেই আৰু আনি আছোঁ চৌ গাইছ পৰুৱা বা কৰিব মানে হেৰি কৰিবলৈ হ'লে এক বাল্টিং পানী আহিব কাৰণ বাল্টিংটোত পৰুৱা তো সোমোৱা মাত্ৰ গুচাব লাগিব নহয় নহ'লে কমিব আৰু ইয়াত চব গোটেই মেটেকা পানী বিচাৰি পোৱা নাই সেইটো কাৰণে আমি হাবাখি খাই আছোঁ মিডিয়াম আৰু এইফালে আমাৰ বচন্তুকেইখন সাখী আছে আৰু আমি আগুৱাই গৈছোঁ মানুহবোৰৰ পৰা পানীটো লৈ আহোঁগৈ তাৰপৰা দেখুৱাম বৰাই আছোঁ পানী হা আমজোপা মালিক আহিলে বেলেগ কথা এইভাগে গম নাপাওঁ কাৰ হলো উঠিল টকৌ গছত লগাই খদৌ মদৌ য জৌকে হল জল জপ মালটো কিমান হাতত আছে অলপ উঠি লোক ডাল এইটো ডালত আছে মালটো

আমি ক'ৰবাত শেষত মালটো এনেকুৱা হ'ল পানীত কণী আছে লগত আমিও আছে চাই লওক তাকে ফাইনেলি গাইচ এয়া আম লৈ টোপৰ গুচাই থকা আপোনালোকে দেখিছে আৰু লাষ্টত গুচাই হ'ল ফাইনেলি আপোনালোকক দেখুৱাম এতিয়া টোপটো চাওক এনেকুৱা ধৰণৰ টোপ হয় ধুনীয়াকৈ আপুনি ডিম এটা ভাজ দি অকি ভাঙি এই পৰুৱা টোপটো ধুনীয়াকৈ তেল দি খাবলৈ মানে খাব পাৰে আৰু দেখুৱাই দিছোঁ আৰু লাষ্টত মালটো এনেকুৱা হয় কিমান কষ্ট কৰি হেৰি কৰিছোঁ মানে দেখুৱাইছোঁ আপোনালোকক সেইটোকে কিমান কষ্ট কৰি মানে পৰুৱাৰ পৰা ভাঙিছোঁ তাকে দেখুৱাই দিছোঁ আৰু এইটো বস্তু মানে ইমান পাবলৈ নাই চব বছৰত নাই আমাৰ গাঁওখনত মানে আমাৰ ঘৰৰ ওচৰত নাই সেইটো কাৰণে বেলেগ এখন গাঁৱলৈ আহি মানে ভাঙিছোঁ মিতিয়ে মই আৰু লাষ্ট মোক কৈছে তই হেৰি কৰ পাচি থাকা চব এতিয়াও যথেষ্ট পৰুৱা আছে এইবোৰ চব মৰা পৰুৱা তথাপিও মানে এইবোৰ অতাব লাগিব এইটো লাষ্ট মাত আজি তামাম হ'ব খাওঁ দেখুৱাই দিছোঁ আপোনালোকৰ গৰু বিহু দিনৰ যিহেতু নিয়ম এটা আছে মানে পৰুৱা টোক খোৱা সেইটো কাৰণে ফাইনেলি খাই দিছোঁ আৰু খাম আৰু মানে আজি মই গুচাইছোঁ মই গুচোৱা আপোনাৰ প্ৰচেছটো দেখুৱাই দিছোঁ এনেকৈ মাইডাল ল'লোঁ এই পৰুৱা এখন বস্তু ৰকম খোৱালোঁ ইয়াত ডাঙৰ টোককেইটা বাছি ল'লোঁ সেই চব ইয়াত আমদৰি আমদৰি দিছে ন এনেকৈ মেলি গুচাইছোঁ আকৌ এবাৰ দেখুৱাইছোঁ প্ৰচেছটো আপোনালোকে শিকি ল'ব পাৰিব ইচ্ছা অকণমানকৈ ঘূৰাই দিলোঁ যিখিনি মানে পৰুৱা থাকে দুটা টোপো যাব মানে এই চব পৰুৱাবিলাক সেই তেনেকৈ সেইটো প্ৰচেছতে মানে পৰুৱা বৰ্তাই আছোঁ